এটা ইম্পর্টেন্ট কথা ক'ম, মানে কি ষ্টক মার্কেটত ইনভেষ্ট কৰাৰ আগত আমি কোনবোৰ কথা একদম মানে ইম্পর্টেন্ট। হেল্ল' গাইজ, কেনেকুৱা আছে আপুনি অকল? সো আজি মই ষ্টক মার্কেটৰ ৰিলেটেড আৰু তাৰ মানে নতুন ভিডিঅ' এই চেনেলটোত আপলোড কৰিলোঁ। সো আজি ষ্টক মার্কেটৰ লগত জড়িত মানে কি এটা ইম্পর্টেন্ট কথা ক'ম, মানে কি ষ্টক মার্কেটত ইনভেষ্ট কৰাৰ আগত আমি কোনবোৰ কথা একদম মানে ইম্পর্টেন্ট, মানে আমি ষ্টক মার্কেট ইনভেষ্ট কৰাৰ আগত আমি নিজকে নিজে এটা ইনভেষ্টৰ হিচাপে যে বনাব লাগিব, আমাৰ যে মাইণ্ডছেটটো এটা ইনভেষ্টৰ হিচাপে হ'ব লাগিব। সো আজি মই এই ভিডিঅ'টোত তাৰ বিষয়ে অলপ ক'ম। সো ফার্স্ট কথাটো হৈছে কি, আমি ষ্টক মার্কেটত ইনভেষ্ট কৰিম, ইনভেষ্ট কৰাৰ আগত ফার্স্ট কি আমাৰ মাইণ্ডছেটটো এটা ইনভেষ্টৰ হিচাপে তাৰমানে হ'ব লাগিব। মানে কি আপুনি সাপোজ কিবা এটা কাম কৰাৰ আগত সেই কামটো আপুনি শিকি লয় বা সেই কামটোৰ বিষয়ে অলপ হ'লেও নলেজ লৈ লয়। ঠিক তেনেদৰে আমি ষ্টক মার্কেটত ইনভেষ্ট কৰাৰ আগত আমাৰ ফার্স্ট মাইণ্ডছেটটো মানে কি ইনভেষ্টৰ হিচাপে হ'ব লাগিব, মানে কি আমি যাতে সেই কোম্পানীটোত বা যি ষ্টকত আমি ইনভেষ্ট কৰিম সেই কোম্পানীটোত যাতে আমি পাঁচৰ পৰা দহ বছৰ আমি সেই কোম্পানীটোত বিশ্বাস ৰাখি মানে কি হোল্ড কৰিব পাৰোঁ, যাতে তাৰে সেই কোম্পানীৰ শ্বেয়াৰখিনি মানে কি জানেনে, আমি যে ষ্টক মার্কেটত ইনভেষ্ট কৰোঁ আমি শ্বেয়াৰৰ দ্বাৰা মানে কি আমি সেই ষ্টকত ইনভেষ্ট নকৰোঁ, আমি শ্বেয়াৰৰ দ্বাৰা সেই কোম্পানীটোৰ বিজনেছত ইনভেষ্ট কৰোঁ। সো সেই বিজনেছটো মানে কি আমি জানি ল'ব লাগিব যে সেই কোম্পানীটো কি কৰে কি নকৰে, তেতিয়াহে আমি মানে কি এটা ইনভেষ্টৰ হিচাপে নিজকে নিজে পৰিচয় দিব পাৰিম। সো আমি সেই ইনভেষ্টৰ হ'ম কেনেকৈ, মানে কি নিজে নিজে শিকি যাই থাকিম কেনেকৈ, সো সেইটোৰ কাৰণে আমি সদায় এটা কোম্পানীক ইনভেষ্ট কৰাৰ আগত সেই কোম্পানীটোৰ বিষয়ে গোটেইখিনি জানিব লাগিব, যে ফাৰ্ষ্ট সেই কোম্পানীটোৰ বিজনেছ মডেল, সেই কোম্পানীটো কি কৰে, তাৰ প্ৰফিট লছ, তাৰপিছত মেনেজমেণ্ট কি, সেইখিনি কথা মই আগৰ ভিডিঅ'টো বহুতবাৰ কৈছোঁ। তাৰমানে সেইটো কথাই মেইন, মানে কি এটা ইনভেষ্টৰ হ'বৰ কাৰণে আমাৰ মাইণ্ডছেটটো ফাৰ্ষ্ট এটা ইনভেষ্টমেণ্ট, মানে কি আমি ইনভেষ্টৰৰ দ্বাৰা ভাবিব লাগিব, ইনভেষ্টৰৰ দ্বাৰা কাম কৰিব লাগিব, মানে এটা ইনভেষ্টৰে কেনেকুৱা ধৰণৰ কামবোৰ কৰে, তো সেইখিনি কথা আমি ফাৰ্ষ্ট শিকিব লাগিব, তাতে আমি তাৰ পৰাই আমি মানে কি ইনভেষ্টৰ হিচাপে নিজকে নিজে গঢ়ি তুলিবৰ বাবে সেই বস্তুখিনি আমি শিকি যাই থাকিব পাৰোঁ। সো মই যে ক'লোঁ ইনভেষ্টৰৰ দ্বাৰা ভাবিব লাগিব, ইনভেষ্টৰৰ দ্বাৰা কাম কৰিব লাগিব, তো আমি কোনবোৰ কাম কৰিম, এটা ইনভেষ্টৰে কিবোৰ কাম কৰে। সো ইনভেষ্টৰ হ'বৰ কাৰণে ফাৰ্ষ্ট ইনভেষ্টৰ মানে কি আমি ফাৰ্ষ্ট আমি ৰিটেইল ইনভেষ্টৰ বুলি কয়, ষ্টক মাৰ্কেটত বহুত প্ৰকাৰৰ ইনভেষ্টৰ থাকে, যেনেকৈ এঞ্জেল ইনভেষ্টৰ বা ডাঙৰ মিউচুৱেল ফাণ্ড এফ আই ডি আই সেনেকুৱা বহুত আছে, কিন্তু আমি যিবোৰ পাব্লিকে ইনভেষ্ট কৰোঁ ষ্টক মাৰ্কেটত সেইবোৰক কোৱা হয় ৰিটেইল ইনভেষ্টৰ, বুজি পাইছেনে? সো আমি কোনবোৰ কাম কৰিব লাগিব, আমি ফাৰ্ষ্ট চাব লাগিব যে ষ্টক মাৰ্কেটত ইনভেষ্ট কৰাৰ আগত আমি যোনটো কোম্পানীত ইনভেষ্ট কৰিম সেই কোম্পানীটোৰ মেনেজমেণ্ট কেনেকুৱা, তাৰ বিজনেছ মডেল কেনেকুৱা, সেইবোৰ কথা আমি ফাৰ্ষ্ট ভালকৈ জানি ল'ব লাগিব। তাৰপিছতে মানে কি ষ্টক মাৰ্কেটত আমি বেছি টাইম খেলিব পাৰিম, মানে কি যে কওঁ যে ষ্টক মাৰ্কেটত 99% মানুহ ফেইল হয় কিন্তু 1% ছাকচেছ হয়, তো আমি সেই 1%ত মানে কি নিজৰ ঠাই কেনেকৈ বনাম, তো সেইটোৰ কাৰণে আমি মানে কি আমি নিজে কষ্ট কৰিব লাগিব, যে মানুহে কৈছে কষ্ট নকৰাকৈ ফল নাপায় সেইটো সঁচা কথা, কিন্তু মানে কি কষ্ট আমি কেনেকুৱা প্ৰকাৰত কৰিম, কোনবোৰ কথা আমি শিকি যাই থাকিলে মানে কি ষ্টক মাৰ্কেটত আমি বস্তুবোৰ মানে ভালকৈ শিকি যাই থাকিব পাৰিম, সেইটোৰ ওপৰত গুৰুত্ব দিব লাগিব। এতিয়া আমি ক'ত গম পাম যে ষ্টক মাৰ্কেটৰ সেই মেনেজমেণ্ট বা বিজনেছ মডেল আমি ক'ত চাম? আপোনালোকে আজিকালি চবেই সকলোৱে জানে গুগল ইউজ কৰে, ইণ্টাৰনেট ইউজ কৰে, আপোনালোকে গুগলত মাৰি দিয়ক সেই কোম্পানীটোৰ বিষয়ে এ টু জেড আহি যাব, আৰু সেই কোম্পানীটোৰ বিজনেছ মডেল বা বেলেঞ্চ শ্বীট আপোনালোকে গুগলত মাৰি দিয়ক এ টু জেড, আপুনি চাপোজ বেলেগ কোম্পানী হওক বা এইচইউএল নেছলে এইবোৰ কোম্পানী আমি সদায় শুনিয়ে থাকোঁ, সেইবোৰ কোম্পানী গুগলত মাৰি দিয়ক আহি যাব, মানে আপোনাক কিমান লাগে তাত আপোনাৰ ভাবতকৈ বেছি বস্তু আহি যাব। সো এইটো ভিডিঅ'ত মই ষ্টক মাৰ্কেটত মানে কি ইনভেষ্ট কৰাৰ আগত আমাৰ মাইণ্ডছেটটো কেনেকৈ আমি বনাম, তো সেইটোৰ বিষয়ে অলপ ক'বলৈ চেষ্টা কৰিলোঁ। তো ভিডিঅ'টোত বেলেগ একো নাই, মানে কি আমি ষ্টক মাৰ্কেটত ইনভেষ্ট কৰি যাই থাকিলে আমি সদায় শিকি যাই থাকিব লাগিব, মই সেইটো কথাই ক'ব বিচাৰিছোঁ। আৰু মই ষ্টক মাৰ্কেট ৰিলেটেড 3-4টা ভিডিঅ' এই চেনেলটোত আপলোড কৰিছোঁ, তো আপোনালোকে আই বাটনত পাই যাব বা নহ'লে ডেছক্ৰিপশ্যনত পাই যাব, তো আগত আপোনালোকে সেইকেইটা ভিডিঅ' চাব, আৰু মাজে মাজে এনেকুৱা ভিডিঅ' আপলোড কৰি থাকিম, আপোনালোকে এই চেনেলটো চাই থাকিব, আৰু ভাল লাগে যদি লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক, আৰু বহুতে কিন্তু একদম চেনেল তাৰমানে ভিডিঅ'বোৰ চাই থাকে চেনেলটো ছাবস্ক্রাইব নকৰে, এই চেনেলটো ছাবস্ক্রাইব কৰি দিয়ক না, লাইকো কৰক, কমেন্টো কৰক, আমাৰ মানে কি আপোনালোকে কমে লাইক কমেন্ট কৰি আমাৰো ভাল লাগি যায় একদম, কৈ দিয়ক না, মানে কি যিহেতু ভিডিঅ'বোৰ চাই আপোনালোকে তো ছাবস্ক্রাইব কৰি দিয়ক, কি যায় নটিফিকেশ্যনটো আহিব আপোনালোকৰ তাত, তো সেইটোৱে ক'ব লগা আছিল। আৰু যে ষ্টক মাৰ্কেট যিটো মই ইনভেষ্ট বুলি যে কৈ আছোঁ ক'ত কৰিব, আপোনালোকে এঞ্জেল ওৱান ডেছক্ৰিপশ্যনৰ ফাৰ্ষ্ট কমেণ্টত মই লিংক দি আছোঁ, আপোনালোকে তাৰ পৰা চাই আপোনাৰ ডিমেট একাউণ্টটো খুলি লওক, মানে কি ষ্টক মাৰ্কেট ইনভেষ্ট কৰিবৰ কাৰণে ডিমেট একাউণ্টৰ প্ৰয়োজন হয়, সো আপোনালোকে ডেছক্ৰিপশ্যনৰ পৰা চাই ডিমেট একাউণ্টটো খুলি লওক, আৰু কি ক'ম আৰু খুলি লওক, তাৰপিছত পাছত লগ পাম, আৰু মাজে মাজে কেতিয়াবা এনেকুৱা টাইপৰ ভিডিঅ' আপলোড কৰি থাকিম, তো কিবা ডাউট থাকিলে আপোনালোক কমেণ্টত সোধক, মই ট্ৰাই কৰিম ক'বলৈ, আৰু আপোনালোকৰ পৰাও শিকি থাকিব লাগিব, আৰু মইও অলপ চলপ শিকাই থাকিম, তো নেক্সট ভিডিঅ' লগ পাম, তাত থাকিলে বাই।